আসসালামু আলাইকুম আৰু লগতে নমস্কাৰ আপোনালোকক মই নতুন এটা ভিডিঅ' লৈছোঁ ডাক্তৰ জানালো আৰু ইমান দিনে মই ভিডিঅ' দিব পৰা নাই তাৰ কাৰণে আপোনালোকে মোক বেয়া নাপাব বহুতে মোক মেছেজ কৰি আছে যে বা ভিডিঅ' দিয়া নাই কিয় ভিডিঅ' দিয়া নাই কিয় নেক্সট ব্লগ কেতিয়া পাম তো মেছেজ কৰাৰ কাৰণে খুব ভাল লাগিছে মোৰ ভিডিঅ'ৰ কাৰণেও কোনোবাই ৱেইট কৰি আছে তো সেইটোৱে মানে মনটো ভাল লাগিছে কিন্তু তাৰ কাৰণে মই বহুত দুঃখিত যে মই ব্লগ দিব পৰা নাই কাৰণ মোৰ অকণমান এডিটিঙত প্ৰব্লেম হৈ আছে কিহত হৈছে মই নাজানো মোৰ ফোনটোতে হৈছে নে এপটোতে কিবা মই প্ৰব্লেম পাইছোঁ মই আপডেটো দিছোঁ কিবা মানে ৰখি ৰখি গৈছে এডিটিং কৰোঁতে কি হৈ আছে মই নাজানো মই কাইন মাষ্টাৰটো ইনষ্টল দিছোঁ কিন্তু সেইটো একো ধৰিবই পৰা নাই আগতে মই ফাৰ্ষ্টত এডিটিং মই কাইন মাষ্টাৰতে কৰিছিলোঁ কিন্তু এতিয়া এইটো কেনেকৈ ইউজ কৰে মই পাহৰি থাকিলোঁ তো যেনেকৈ পাৰিছোঁ মই তেনেকৈ এডিট কৰি পেলাই এটা ব্লগ আপোনালোকৰ কাৰণে ৰেডি কৰিছোঁ অলৰেডি মোৰ চাৰিটামান ব্লগ পেণ্ডিং হৈয়ে আছে মই এইকেইটা এডিটিং কৰিব পৰা নাই কাৰণে দিয়া নাই আমি হেৰিলৈ গৈছিলোঁ কি কয় এইফালে মানে পিকনিক গৈছিলোঁ আমি জেগাটোৰ নাম মই পাহৰি গ'লোঁ সেইটো ব্লগ মাছুমাই দিছে কিন্তু ময়ো বেলেগে বনাইছোঁ ব্লগ সেইটোও পেণ্ডিং হৈ আছে দিব পৰা নাই তো দিম খুব সোনকালে দিম কাইন মাষ্টাৰত মই চেষ্টা কৰি আছোঁ কৰিবলৈ তো আজি ব্লগটো হৈছে অৰ্কিড পাৰ্কৰ হয় কাজিৰঙা অৰ্কিড পাৰ্ক তো কাজিৰঙাত মই গৈছিলোঁ তিনিদিন থকাকৈ তাত মোৰ ঘৰ আছে জানেই সকলোৱে যোনে যোনে মোৰ ব্লগ চায় আৰু যোনে নাজানে তেওঁলোকে আগত চালে গম পাব আগৰ ব্লগবোৰ চালে গম পাব আৰু তাত মই অৰ্কিড পাৰ্কত গৈছিলোঁ তাত ব্লগটো বহুত বেছি দীঘলো লাগে মই দুটা পাৰ্টত দিম আজিৰ যোনটো টিম সেইটো হ'ব অৰ্কিড পাৰ্কত কালচাৰেল প্ৰগ্ৰেম এটা হয় তাতে জনগোষ্ঠীয় নৃত্যৰ মানে তেওঁলোকে প্ৰদৰ্শন কৰে তাৰেই মানে অকণমানি এটা ব্লগ মই আপোনালোকক দিম মই বেছি ভিডিঅ' কৰিব নোৱাৰিলোঁ কাৰণ মেটা আছিলে লগত সি অকণমান আমনি কৰি আছিলে তো যিখিনি পাৰোঁ তাকেই মই আপোনালোকৰ আগত আগবঢ়াইছোঁ তো ভিডিঅ'টো একেলগে চাই থাকক আৰু চাই পেলাই কমেণ্ট কৰিব নাপাৰিব যে কেনেকুৱা লাগিলে ভিডিঅ'টো আৰু যদি কোনোবা মোৰ চেনেলত প্ৰথমবাৰ পাইছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে মোৰ আহিবলগীয়া ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যন আপোনালোকে পাই থাকে তো ব'লক ভিডিঅ' দেখিবলৈ আৰম্ভ কৰোঁ এতিয়া হৈ আছে কালচাৰেল প্ৰগ্ৰেম যিটো অকণ অকণ কিবা আপোনালোকক দেখুৱাম এয়া ইয়াতে ষ্টাৰ্ট হৈ গ'ল আমাৰ নৃত্যশিল্পী হৈছে মাজুলীৰ দেৱানন্দ নেউ নমস্তে সভিকসম স্বাগত কৰোঁ তাহি কাজিৰঙা নেশ্যনেল অৰ্কিড অৰ্গানছ নাডু ভংগী নেউ আমাৰ আৰ্টিষ্ট হে দেৱানন্দ নেউ থেংক ইউ জনপ্ৰিয় লোকনাচ কাৰ্বি বাহ নাচ তেওঁলোকৰ নিজস্ব ভাষাত কোৱা হয় লেংফুং চকচন প্ৰিয় পৰ্যটকসকল আপোনালোকৰ জ্ঞাত যে কাৰ্বিসকল হৈছে অসমৰ অতিকে প্ৰাচীনতম জনজাতি আৰু তেওঁলোকে বিশেষকৈ পাহাৰীয়া অঞ্চলত বসবাস কৰা দেখা যায় তেওঁলোকে পাহাৰ অঞ্চলত কি ধৰণে খেতি বাতি কৰি উঠাৰ পাছত উৰালত ধান খন্দে অৰ্থাৎ ধান বানে তাৰ এটি দৃশ্য আপোনালোকে দেখা পাব এই লোকনাচটিৰ জৰিয়তে নাও অনাডাৰ ডান্স কাৰ্বি বেম্বু ডান্স ইন কাৰ্বি লেংগুৱেজ লেংফুং চকচন ইন আছামিজ লেংগুৱেজ কাৰ্বি বাহ নাচ Ladies and gentlemen, Karbi is the ancient tribe of Assam, Delvin Hills area. They have one major festival and origins homemade and handmade cloth and origins own language. They are the all people are cultivators. They will show you that after harvesting how the Karbi people grind their rice. Enjoy Lampung Sokson, the Karbi bamboo dance. Thank you. Thank you.
মিচিং জনজাতিৰ এটি অতি জনপ্ৰিয় লোকনাচ মিচিং অন্ননচৰ নাচ অসমীয়া ভাষাত কোৱা হয় বয়ন শিল্পৰ নাচ মিচিং সকল হৈছে অসমৰ দ্বিতীয় বৃহত্তম জনজাতি আৰু তেওঁলোকে বিশেষকৈ নদী কাষৰীয় অঞ্চলত বসবাস কৰা দেখা যায় তেওঁলোকৰ পৰম এটি অবিচ্ছেদ্য অংগ অসমৰ বিহু নাচৰ এটি সামান্য আভাস মাত্ৰ আৰু এই বিহু নাচবিধ আপোনালোকেও আমাৰ লগত সহযোগিতা আগবঢ়াব বুলি আমি আশা কৰিলোঁ আপোনালোকেও আহি আমাৰ লগত মঞ্চত অকণমান নাচিলে আমি নথৈ আনন্দিত হ'ম Oh,
মনত অন্ত পৰিছে আপোনালোকে অনুষ্ঠানটি কেনে পালে আৰু অৰ্কিড উদ্যানলৈ আহি আপোনালোকৰ কি কি অভিজ্ঞতা হ'ল সেই বিষয়ে আমাৰ এখন কমেন্ট বুক আছে টেবুলত যাবৰ পৰা দুৱাখাৰ মন দিহা পৰামৰ্শ হিচাপে লিখি থৈ গ'লে আমি নথৈ আনন্দিত হ'ম ধন্যবাদ।